কঁকালৰ বিষ আছিল কঁকালৰ পৰা মানে গোটেই ভৰিলৈকে বিষটো আছিল মই মানে বিষত উঠিব নোৱাৰোঁ বিছনাৰ পৰা আহিবই নোৱাৰোঁ গেটৰ পৰা মানে গোটেই মানুহজন বেকা হয় দেউতাই ধৰি ধৰি লৈ আহিছে মোৰ নাম শ্ৰী পংকজ বৰদলৈ মৰিগাঁৱৰ পৰা আহিছোঁ মোৰ মানে প্ৰায় ছেপ্টেম্বৰ মাহৰ ৩ তাৰিখমানৰ পৰা মোৰ কঁকালৰ বিষ আছিল কঁকালৰ পৰা মানে গোটেই ভৰিলৈকে বিষটো আছিল মই মানে বিষত উঠিব নোৱাৰোঁ বিছনাৰ পৰা আপোনাৰ লগত কণ্টেক্ট কৰি ইয়ালৈ কি কয় যোৱা বুধবাৰে 10 তাৰিখ আছিল 10 তাৰিখে আহিছিলোঁ তো 10 তাৰিখে মই আপোনাৰ ট্ৰিটমেণ্ট কৰি আকৌ ৰিটাৰ্ণ গুচি গ'লোঁগৈ তাৰপিছত যোৱা শুক্ৰবাৰে মই আপোনাৰ তাত ইয়াতে 4 দিন কণ্টিনিউ ট্ৰিটমেণ্ট কৰি আজি 5 নম্বৰ দিনত মই মানে মোৰ যেনেকুৱা কণ্ডিশ্যন আছিলে তাতকৈ মানে 95%লৈকে মানে মোৰ হেৰি হৈছে এতিয়া ৰিকভাৰী হৈছে ভাল লাগিছে মানে আগতে মই বিচনাৰ পৰা উঠিব নোৱাৰোঁ এতিয়া মানে নিজে উঠিব পাৰিছোঁ খোজকাঢ়িব পাৰিছোঁ বা ঘূৰা ঘূৰি কৰিব পাৰিছোঁ মানে ভাল লাগিছে আৰু L4 L5 আৰু L5 S1ৰ মাজত S1ত কিবা নাৰ্ভডাল হেৰি হৈছে হয় এটাৰ দিস বাল্জ আছে নে L4 L5 L5 S1 একচুয়ালি L5 S1 বাল্জৰ লগত এক্সট্ৰুটৰ আছে এক্সট্ৰুশন আছে সো তাৰ কাৰণে পেইন বহুত বেছি অসুবিধা বেছি প্ৰথম দিনা আহোতে কি অৱস্থা আছিল আহিবই নোৱাৰোঁ গেটৰ পৰা মানে গোটেই মানুহজন বেকা হয় দেউতাই ধৰি ধৰি লৈ আহিছে গাড়ীৰ পৰা মানে নিজে নামিব পৰা নাই দেউতাই ধৰিবলৈ মানে মই গোটেইটো বেকা হৈ আহি মানে সোমাইছোঁ ভিতৰত ঈশ্বৰ কৃপা আশীৰ্বাদ আপুনি সোনকালে ভাল পাইছে হয় কথাবিলাক মানুহক এইবিলাক বেমাৰ কি বুলি কয় লাইফষ্টাইল ডিজিজ বুলি কয় লাইফষ্টাইল ডিজিজ কেনেকুৱা তাৰমানে আমি আমাৰ লাইফষ্টাইলটো বেয়াভাৱে চলোৱাৰ কাৰণে এইবিলাক বেমাৰ আহে যেনেকৈ আমি বহুত হাউলি দিওঁ আগফালে ভাৰী ভাৰী বস্তু দাঙো কিন্তু পিছফালে অলপ নাখালোঁ খালি আগফালে হালি থাকোঁ বা এক্সাৰচাইজ নকৰোঁ বা ৰানিং কৰোঁ কিন্তু ৰেষ্ট নকৰোঁ মানে বিভিন্ন আমাৰ বডিক কষ্ট দিয়াৰ কাৰণে আমাৰ বডিক কিছুমান পাৰ্টত কষ্ট দিয়াৰ কাৰণে এইবিলাক অসুবিধা হয় আচ্ছা 100ৰ পৰা কিমান ভাল যেন আপোনাক লাগি আছে মানে আজি 98% 97% মানলৈকে মানে মোৰ মানে কনফিডেন্সটো আহিছে যে মই আগৰ নিচিনাকৈ খোজকাঢ়ি ফুৰিব পাৰিম বা ঘূৰি ফুৰিব পাৰিম বা কাম কৰি ফুৰিব পাৰিম তেনেকুৱা ফিলটো আহিছে মানে আজি আগত কি ভয় লাগিছে মানে দুদিনমানৰ আগত প্ৰথম দুদিন ট্ৰিটমেণ্ট কৰোঁতে অলপমান মানে ভয় ভাৱ এটা আছিল যে ইমানখিনিলৈ আৰোগ্য হ'বনে নহ'ব কিন্তু যেতিয়া কণ্টিনিউ আজিৰ লগত 5 দিন ট্ৰিটমেণ্ট কৰিলোঁ কৰাৰ পিছত মানে এতিয়া মানে এটা চেল্ফ কনফিডেন্স আহিছে যে মানে আগৰ দৰে ৰিকভাৰীটো হৈ গৈছে সম্পূৰ্ণৰূপে হৈ যাব আগৰ নিচিনা ৰিকভাৰী হ'ব খালি কঁকালত কষ্ট দিব নালাগে কষ্ট মানে সেইটোৱে প্ৰেছাৰ অভাৰ দিব নালাগে দেলা Dela কেনেকুৱা লাগি আছে একেবাৰে নৰ্মেল লাগিছে মানে ভাল যেনে সুস্থ থাকিলে যেনেকুৱা লাগে তেনেকুৱা ফিল লাগিছে খোজকাঢ়ি মানে